হাই ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোকে সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। আৰু সৰু সৰু কি ভিডিঅ' লৈ আহোঁ মই, আপোনালোকে মৰম দিলে তেনেকৈ মোৰ ভাল লাগিব মোৰ ভিডিঅ'বিলাক বনাবলৈ। আৰু আজি নতুন ধুনীয়া ভিডিঅ' এটা লৈ আহিছোঁ। আৰু মানে সৰু মেচিন এটা, কাপোৰ চিলোৱা মেচিন, মিনি মেচিন। আৰু সেইটো বস্তুটো মানে কি হয়, মই কাপোৰ চাপোৰটো তেনেকৈ ইমান চিলাব নাজানো, গতিকে সুবিধা হ'ব সকলোৰে ঘৰতে বা মোৰ ঘৰতে। যদি আপোনালোকে চাই মেচিনটো মই দেখুৱাম বাৰু। সৰু সৰু কেতিয়াবা নাইটি এটাই হওক, চোলা এটা হওক দীঘল হয়, আপোনালোকে নিশ্চয় প্ৰতি আকৌ সেইটোৰ কাৰণে সময় ৰখিব লগা হয় আৰু কেইদিনমান থাকিব লগা হয়। আৰু নিজেই কেতিয়াবা চিলাব পাৰিব সৰু এনেকুৱা মেচিন এটা আনি ল'লে। সৰু সৰু কিছুমান কাপোৰ ধৰি লওক, যেতিয়ালৈ চিলনি নাজানে বাৰু, সেইটো চিলনি একেবাৰে সহজ। গোটেই মেচিনটো শিকি ল'লে এনেকুৱা পৰা যাব। আৰু মেচিনটো গোটেই কি কি আছে কি হয় সকলোবিলাক দেখুৱাই যাম, আপোনালোকে নিশ্চয় চাই যাব ভিডিঅ'টো, ধুনীয়াকৈ স্কিপ নকৰাকৈ চাই যাব। আৰু এনেকুৱা সৰু সৰু কিছুমান বস্তু আমাৰ ঘৰত লাগে, কাৰণ এনেকুৱা বস্তু হ'লে সৰু সৰু কিছুমান কামৰ কাৰণে বহুত প্ৰয়োজন হয়। পইচাটোৱে মেইন নহয়, গতিকে 1500 টকাত আনিছোঁ। আৰু এইটো মই শিকি লওঁ এতিয়া বাৰু মেচিনটোত, তাৰপিছতে পিছত লাহে লাহে যেতিয়া জানিম পিছত দামী মেচিন আনিম আৰু। এতিয়া বাৰু শিকি লওঁ বস্তুটো কেনেকুৱা কি হয়, তাকে চাওকচোন বাৰু আপোনালোকে। চিলাই দিয়া মানুহ নাইকিয়া হয়, সেইটো বাবে অলপ অসুবিধা হয়। সেইটো কাৰণে এইটো এটা মেচিন আনিছোঁ। আৰু কেনেকুৱা কি হয় চাই লওঁ বাৰু। এতিয়া আপোনালোকক খুলি ধুনীয়াকৈ দেখুৱাই দিছোঁ। এয়া সকলোবিলাক বস্তু আহিছে, এই ওপৰৰ পৰা উঠি আহিছে মানে। তাৰপিছত আকৌ ফিটিং কৰি দেখুৱাম, শিকি লওঁ বাৰু এতিয়া এইটো মেচিনতে। এইটো সৰু মেচিন আৰু কাপোৰ চিলাই, এইটো চিলাই কাপোৰ, এইটো দেখিছে। এতিয়া এতিয়া ধুনীয়াকৈ থৈ দিওঁ, দাদা আহিলে আকৌ ধুনীয়াকৈ চাব, সি হেৰি কৰি দিব, পেটিং কৰি দিব। সেয়া আমাৰ মেচিন, চিলনি পূৰা লাগি গ'ল। লাইটটো দি ল'ব পাৰি ধুনীয়াকৈ, আৰু এইখন পাৰি ল'ব পাৰি কাপোৰ চিলাবলৈ মানে সুবিধা হয় আৰু। কিন্তু অকণমান মেচিনটো কিন্তু সৰু সৰু বস্তু চিলাবলৈ ইমান বেয়া নহ'ব, ভালেই হ'ব। আৰু আপোনালোকক ক'ম বাৰু কেনেকুৱা হ'ব, গতিকে কেইদিনমান অলপ দিন ব্যৱহাৰ কৰিলে আৰু শিকি ল'লেহে মই, কাৰণ একো নাজানো, শিকিব লাগিব। চেষ্টা কৰিলে চেষ্টাৰ সাধ্য একো নাই, গতিকে শিকি যাম, শিকি পেলাই কৰি যাম, কৰিলে নিশ্চয় জানিম। আৰু আপোনালোককো দেখুৱাই যাম কি কৰোঁ। বেটেৰীও আছে আৰু চাৰ্জ দিব পাৰি ন, বেটেৰী আৰু কাৰেণ্টত চলে। আৰু এইটো লাইটটো দি ল'ব পাৰি, আৰু তলত ধুনীয়াকৈ লাইট এটা জ্বলি থাকে, অফ কৰিও দিব পাৰি। এইটো এতিয়া মেচিনটো মই আপোনালোকক যিখিনি বাৰু জানিছোঁ সেইটো দেখুৱাই দিছোঁ। মানে যোনটো এইটো ইয়াত থকা এই বেঙুনীয়া ছাইডত যে আছে, সেইটো বস্তু হ'ল
আপোনালোকে ধুনীয়াকৈ এনেকৈ তললৈ দিব পাৰে। কাপোৰটো যেতিয়া চিলাই হ'ব চিলাব লাগিব তেতিয়া তললৈ, আৰু চিলাই যদি হয় তেতিয়াহ'লে ওপৰলৈ। এইটো অপশ্যন এইটো দিছে, আৰু এইটো তললৈ এনেকৈ থৈ দিব লাগে। ইয়াত মানে নামটো নাজানো, কিন্তু ইয়াত এনেকৈ গুলিটো ভৰাই তেতিয়া চিলাব পাৰি। আৰু এইটো হ'ল ববিন, আৰু ইয়াত মানে চিলাইটো ঘনকৈ হ'ব, বেছিকৈ হ'ব। এইটো বস্তুটো পকাই ল'ব পাৰি, আৰু ইয়াত ইয়াতো কিবা এটা কৰিব পাৰি। আৰু ইয়াত ববিন আছে, ইয়াতো ভৰাই ল'ব লাগে এনেকৈ। ইয়াত যদি আপোনালোকে কোলা হেৰি দিয়ে সূতা, ইয়াতো কোলা ভৰাব লাগিব। ইয়াত বগা দিলে বগা তেনেকৈ ভৰাব লাগিব। আৰু ইয়াৰ যোনটো হেৰি ববিনৰ পৰা এইটো সূতা যে গৈছে ইয়াত এনেকৈ, এইটো মেজাৰমেণ্টটো গোটেই বস্তুটো মিলাই পেলাই এইটো দিব লাগিব। আৰু আপোনালোকে ধুনীয়াকৈ ইউটিউবতে শিকি ল'ব পাৰিব আনিলে। এইটো আৰু ইয়াত ধুনীয়াকৈ লাইট এটাও আছে, লাইটটো জ্বলাব পাৰি। মই বাৰু লাহে লাহে গোটেইখিনি শিকি লওঁ, তেতিয়া আৰু ধুনীয়াকৈ কৈ দিম। চিলালে লাহে লাহেহে জানিম। এইটো হাই আৰু লো কৰিব পাৰি, হাই স্পীডত আৰু লো স্পীডত মানে কৰিব পাৰি। ইয়াত অন অফ অপশ্যন আছে, ইয়াৰ এইটো চুইচত অন অফ অপশ্যন আছে। যোনেই নহওক আপোনালোকে ঘৰতে এনেকৈ চিলাবলৈ অভিজ্ঞতা আনি ল'ব পাৰিব। আৰু এইটো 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 এইডাল এইটো বস্তু ইয়াত কাটি ল'ব পাৰে, যেতিয়া চিলাই হ'ব ইয়াত এনেকৈ এইটো কাটিব পাৰে। এইটো এইটো অপশ্যন কাটিব পাৰি এইটো। আৰু লাইট জ্বলোৱাটো এইটো জনা নাই। তাৰপিছতে ইয়াত সকলোবিলাক বস্তু আহিছে, আপোনালোকে গম পাব আনিলে। এইটো ধুনীয়া টেমাটো আহিছে নহয় যে, বৰ মৰম লাগিছে মোৰ টেমাটো। আৰু টেমাটোত যোনবিলাক আছে এইটো বোলে বুটাম চিলাবলৈ এইটো পিন্ধি ল'ব পাৰি, কি কৰিব পাৰি। আৰু ইয়াত পিং আহিছে, আৰু এইটো কাপোৰ জোখা এডাল হেৰি আহিছে ফিটা, আৰু এখন কাপোৰ কটা মেচিন আহিছে, কেঁচি আহিছে কাপোৰ কটা এখন, আৰু এয়া বুটাম, ইয়াত আহিছে বস্তুবিলাক, আৰু এয়া পিন বুটাম, আৰু এয়া হ'ল হুক। তাৰপিছতে ইয়াত এইবিলাক বস্তু আহিছে, তাৰপিছতে ইয়াতে গুলি আহিছে, আৰু ইয়াত এতিয়া এয়া বেজী কাপোৰ চিলাবৰ কাৰণে এইটো বেজী দিছে। এয়া বেজী, আৰু ইয়াত চব কালাৰৰ গুলি আছে। ইয়াত ববিন চবিন ইয়াত দিছে, ইয়াত মানে সূতাবিলাক ববিনবিলাকত মেৰিয়াই ল'ব লাগিব এয়া গুলিবিলাক। তেতিয়া যোনটো কালাৰৰ গুলি বা যোনটো কালাৰৰ কাপোৰ হয় তেনেকৈ চিলাব পাৰি। এয়া গুলি লগতে আহিছে। এতিয়া বস্তুখিনি সম্পূৰ্ণ জানি ল'ব লাগিব, তাৰপিছতে আপোনালোকক দেখুৱাম বাৰু। মোৰ এতিয়া চিলাবলৈ খুব মনেই গৈ আছে, কাপোৰ কেইটামান আছিলে চিলাবলৈ। আৰু এইখনো লগতে আহিছে, ইয়াতো ইঞ্চি এনেকৈ চেণ্টিমিটাৰ লিখা আছে ধুনীয়াকৈ। আৰু ইয়াত মানে এইখন দি ল'লে ধুনীয়াকৈ ইয়াৰ পিছাইডে মানে এইটো কৰি ল'ব পাৰি।
এতিয়া মানে এইটো বস্তুটো ওয়ার্ডাল কানেকশন ইয়াত দি লব লাগিব, নহলে এইটো মেশিনটো নচলিব। বিছনাতে সেইটো কারণে আনি ললো। আর সিহে চিলাই মেশিনটো, এটা সিহে চিলাই, ইমান আমনি ঘৰিছে নহয়। তাৰপিছত সি সহায় কৰি দিলে অলপ। মানে এইটো দুটা হেৰি আছে যে, মেজাৰমেণ্ট আছে লগোৱা, এটা হ'ল ইয়াত ভৰিয়ে, মানে যোনে নাজানে এতিয়া দুইটা বস্তু, মানে দুইখন হাতে এটা কাপোৰ চলাব লাগিব, কাপোৰ ধৰিব লাগিব, আৰু আৰু এটা চুইচটো টিপিব লাগিব। চুইচটো দিলেই হয় অন অফ, মানে সেইটো কাৰণে নহ'ব, কাপোৰটোতো ধৰিব লাগিব, সেইটো কাৰণে এইটো ভৰিয়ে গচকিব, গচকি পেলাই মানে মেচিনটো চিলাব পাৰি, সেইটো কাৰণে দিছে এইটো ভৰিয়ে। তাৰপিছতে এইটো লাইটটো ইয়াৰ তলতে আছে, এইটো একেবাৰে তলতে আছে, এইটো এইটো লাইটটো দি ল'ব পাৰি ধুনীয়াকৈ। অকণমান লাইট, অকণমানি মেচিন, মিনি মেচিন, যিহেতু নামটোৱে মিনি মেচিন, গতিকে অকণমানি, কিন্তু কিছুমান সৰু বস্তুৱে তেনেকৈ কাম কৰি চাওঁ বাৰু, শিকি লওঁ ইয়াতে। তাৰপিছত ডাঙৰ মেচিন আনিম যেতিয়া জানিম, তো এইটো আৰু যিখিনি জানিছোঁ মই কৈছোঁ। তাৰপিছতে এখন দি ল'ব লাগিব, তেতিয়া সুবিধা হ'ব চিলাবলৈ। মই এতিয়া ভালকৈ জানা নাই ইমান, ইয়াত এনেকৈ মানে সমানকৈ দি ল'ব লাগিব এইটো বস্তুটো মিলাই পেলাই, তেনেকৈ আপোনালোকে দি ল'ব ধুনীয়াকৈ মিলাই। এতিয়া মানে ইয়াত কাপোৰটো থৈ চিলাবলৈ সুবিধা হয় এইখনত। তাৰপিছতে আৰু এটা কথা কওঁ, মই পাহৰিছিলোঁ, এইটো যোনটো সূতা, মানে এইটো ববিনৰ, ববিনৰ সূতাটো ইয়াৰ পৰা, এইটো বেছি মেহনত, এই ভাগিনটোহে লগাই দিছে, এইটো বেছি মেহনত, ইয়াৰ পৰা এইটো এডাল লগাব লাগে। আৰু ইয়াৰ ইয়াৰ যোনটো আছে, মানে ইয়াত এই ইয়াৰ এডাল যে আছে ববিন, ইয়াত এডাল ববিন আছে, ইয়াৰ সূতাডালো মানে তলদি ভৰাই, ইয়াৰ একেবাৰে অকণমানে এইটো সূতা আছে দেখি, তলদি সোমোৱাই পেলাই, হেৰি উলিয়াই পেলাই আকৌ বেজী দি সোমোৱাই আনিব লাগিব। সেইটো অলপ জানিব লাগিব। তাৰপিছত সেইখিনি জনাৰ পিছত আপোনালোকে নিজেই চিলাব পাৰিব। মানে চকু বেয়া মানুহে নোৱাৰিব এইবিলাক কৰিবলৈ, কাৰণ সৰু সৰু এনে ফুটা দি সূতাবিলাক সোমোৱাবলৈ অলপ অসুবিধা হ'ব। চশমা ল'লে ভাল হ'ব আৰু, চশমা ল'ব লাগিব অলপ বয়সীয়াল মানুহৰ কাৰণে, কিন্তু জনা মানুহৰ কাৰণে খচখচকৈ পূৰা চিলাই যাব। এতিয়া চিলাইটো দেখুৱাম আপোনালোকক, হেৰি হ'ব নে নহয়, সেইখন যে চিলাই আছোঁ, এতিয়া ফ্ৰিজৰ কাপোৰখন মানে বহুত ফালি গ'ল, একে অৱস্থা নাই আৰু একদম বেয়া হৈ গৈছে। এইখন পেলাই দিম বোলো, সেইকাৰণে সেইখন টাৱেলখন অলপ পকেটৰ নিচিনাকৈ চিলাই, তাৰপিছত ফ্ৰিজত পাৰা কৰি দিম, আপোনালোকে চাই থাকিব। এইখন অথনি যে দেখুৱাইছিলোঁ, এতিয়া হ'লগৈ ধুনীয়াকৈ, চাওক এয়া পকেট পূৰা তিনিটা পকেট, এতিয়া ফ্ৰিজত পাৰি দিম এখন, এয়া এয়া এয়া, এতিয়া ধুনীয়াকৈ ফ্ৰিজত পাৰিম, চিলাই হৈ গ'ল, মেচিন অহাৰ কাম আহিছে। আৰু এতিয়া দাস্তা এটা চিলাব লাগে, দাস্তা এটা চিলাই পেলাই থৈ দিম আৰু। সেয়া এইখনত মানে লাইট নাই, তেওঁ চাওক কি ধুনীয়া হৈছে, মেচিনে চিলোৱা মানে টাৱেলখন ফ্ৰিজত পৰা,
इमान धुनिया हैसे साओ तो ये धुनिया हैसे यहाँ पारे पहला दिखाया देसु यहाँ की धुनिया हैसे यहाँ ते बाकी बाकी भी यहाँ तो बस्तु थोड़ी हो मने लगो त्याल बस्तु तो क्या लगा अगर तो एकदम फाली कोई अवस्था नहीं क्या होगा उसे আপোনালোকে দেখিলে এতিয়া মোৰ কেনেকুৱা হ'ল হেৰিটো ফ্ৰিজত মৰা কাপোৰখন দেখিলে ধুনীয়াকৈ হৈ গ'ল আৰু এটা ডাষ্টাৰ দেখুৱাই দিছোঁ ডাষ্টাৰ এটা এইটো এটা ডাষ্টাৰ আগৰ দিনত ডাষ্টাৰ বুলি কওঁ আগতে আমাৰ আছিলে তেনেকৈ মুচিবলৈ তাক ডাষ্টাৰ এটা বনাই দিছোঁ বুলি ঘৰত লিখিবলৈ বনাই দিছোঁ তো আজি ভিডিওটো ইমানতে সামৰণি মাৰিছোঁ মোৰ ভিডিওটো যদি চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব মই এনেকুৱা ভিডিঅ' দি থাকিম আপোনালোকে চাই থাকিব অ'কে বাই বাই